সপ্তাহত ছবাৰকৈ ভূমিকম্প অহাৰ পিছত সমগ্ৰ কোকৰাঝাৰ জিলাত এতিয়া ভয় আতংকময় পৰিস্থিতি হৈ আছে। কিয়নো কোকৰাঝাৰৰ আশে পাশে আছিলে ইয়াৰ মূল কেন্দ্ৰ। সপ্তাহত ছয়বাৰকৈ ভূমিকম্প হোৱাত আমি মানে আমাৰ জন্মত প্ৰথমত আমি প্ৰথমবাৰহে এইটো আমি দেখিছোঁ, এইটো শুনিবলৈ পাইছোঁ। প্ৰদৰ্শক মংগালুৰু ছাত্ৰ ইউনিয়নৰ পৰা আমি দাবী জনাওঁ চৰকাৰক যে এই বিষয়ক সজাগতা আনক আৰু ৰাইজ কেনেকৈ যাতে কোনো ধৰণৰ আতংকিত হ'ব নালাগে তাৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব।